উত্তরাখণ্ডৰ অভিশপ্ত সেই নির্মীয়মান সুরঙ্গটোত তেতিয়াও আবদ্ধ হৈ আছে 40 জন শ্রমিক। উদ্ধার কার্য আজি তৃতীয় দিনত ভৰি দিছে, কিন্তু এই 40 জন শ্রমিকক উদ্ধার কৰিব পৰা যোৱা নাই। যো রেস্কিউ কার্য হে উস পে লগাতার নজরে ইয়াহ পে যো জিলা প্রশাসন হে যো বাহার কি টিম হে ও লগাতার বনায়ে হুয়ে হে। মলমূত্র ত্যাগ করার সুবিধা নথকা সেই সুরঙ্গটোত এক অস্বাস্থ্যকর পরিবেশত দিন অতিবাহিত করবলগিয়া হয়েছে এই শ্রমিক সকলে। প্রথম পর্যায়ের যে উদ্ধার অভিযান, সেই উদ্ধার অভিযান বিফল হয়েছে, কারণ মঙ্গলবারে নিশা আন এটা ভূস্খলনের ফলত যিখিনি কাম আগবাঢ়িছিল সেইখিনি কামত বাধার সৃষ্টি হওয়া পরিলক্ষিত হয়েছে। ভূস্খলনের ফলত টানেলর ধ্বংসাবশেষর অবশিষ্ট সমূহে উদ্ধার অভিযানত বাধার সৃষ্টি করেছে, ড্রিলিংত বাধার সৃষ্টি করেছে। পরিকল্পনাটো আছিল ড্রিলিং করা হব এক্সকেভেটর যোগেদি, আর সেই ড্রিলিং করা অংশত এডাল পাইপ সংস্থাপিত করা হব, আর সেই পাইপেদি সুচরি সুচরি শ্রমিক সকল বাহিরলৈ ওলাই আহিব লাগিব। কিন্তু মঙ্গলবারের নিশার পুনের যে ভূস্খলন, সেই ভূস্খলনে উদ্ধার অভিযানত বাধার সৃষ্টি করেছে। আজির দিনটোর বাতৰিটো হৈছে দিল্লীৰ পৰা অত্যাধুনিক উদ্ধাৰ অভিযানত নিয়োজিত কৰিব পৰা মেচিন হেলিকপ্টাৰ যোগেৰে উত্তৰাখণ্ডৰ সেই স্থানলৈ লৈ যোৱা হৈছে, চিল্কিয়াৰা সুৰংগৰ সেই স্থানলৈ লৈ যোৱা হৈছে। আৰু সেই যি মেচিন অগাৰ মেচিন বুলি যাক কোৱা হয়, মার্কিন যুক্তৰাষ্ট্ৰ নিৰ্মিত, সেই মেচিনক সংস্থাপিত কৰিবলৈ এখন প্লেটফৰ্ম, বিয়াগুং প্লেটফৰ্ম প্ৰস্তুত কৰা হৈছে। আৰু এই মেচিনটোৱে ড্ৰিলিং আৰম্ভ কৰিব, আৰু এই মেচিনটো যিহেতু অত্যাধুনিক, যিসমূহ সামগ্ৰীৰ দ্বাৰা বাধাৰ সৃষ্টি হৈছিলে পূৰ্বতে, সেই বাধা অতিক্ৰমে এই মেচিনটোৱে কৰিব পাৰিব। আৰু এই মেচিনটো যদি সফল হয়, যিখিনি যি অংশ ড্ৰিলিং কৰা হ'ব, ভগ্নাৱশেষসমূহ আঁতৰাই যি অংশ ড্ৰিলিং কৰা হ'ব, সেই ড্ৰিলিং কৰা অংশত আঠডাল 900 মিলিমিটাৰ ব্যাসাৰ্ধৰ পাইপ আৰু 600 মিলিমিটাৰ ব্যাসাৰ্ধৰ পাইপ এডালৰ পিছত আনডাল সংযোগ কৰি এটা টানেলৰ সৃষ্টি কৰা হ'ব। সেই টানেলটোৱেদি চুচৰি চুচৰি আবদ্ধ শ্ৰমিকসকল ওলাই আহিব লাগিব। আৰু যদিহে এই অত্যাধুনিক মেচিনে যন্ত্ৰই ড্ৰিলিং কৰিব নোৱাৰে, সন্মুখৰ শিল বা অন্যান্য ধ্বংসাৱশেষসমূহে বাধাৰ সৃষ্টি কৰে, তেতিয়া গতানুগতিক উপায়ত আমি বিশেষজ্ঞসকলে ড্ৰিলিং কৰিব লাগিব, উদ্ধাৰ কাৰ্যত নিয়োজিত হৈ থকা লোকসকলে ড্ৰিলিং কৰিব লাগিব গতানুগতিক প্ৰক্ৰিয়াৰ যোগেদি। আৰু গতানুগতিক প্ৰক্ৰিয়াৰ যোগেদি প্ৰতিদিনে মাত্ৰ 10 মিটাৰ ড্ৰিলিং কৰিব পৰা যায়, 10 মিটাৰ খনন কৰিব পৰা যায়। আৰু যদিহে সেয়াই হয় এটা সুৰংগ নিৰ্মাণ কৰিবলৈ বা সেই খননৰ যোগেদি সেই আবদ্ধ শ্ৰমিকসকলক ওচৰ চাপিবলৈ প্ৰায় 5 বা 6 দিনৰ প্ৰয়োজন হ'ব। তেনে ক্ষেত্ৰত উৎকণ্ঠাই বিৰাজ কৰিছে, যি মঙ্গলবাৰৰ নিশাৰ আমি ভূস্খলনের কথা কৈ আছিলোঁ, সেই ভূস্খলনত নিয়োজিত দুগৰাকী শ্রমিক, উদ্ধার কার্যত নিয়োজিত দুগৰাকী শ্রমিকর আঘাতপ্রাপ্ত হয়েছে, তেওঁলোকক চিকিৎসালয়ত চিকিৎসা প্রদান কৰি থকা হৈছে, উৎকণ্ঠাই বিৰাজ কৰিছে, কাৰণ এতিয়াও আবদ্ধ হৈ আছে শ্রমিকসকল। দেওবাৰে নিশাৰ, দেওবাৰে ৰাতিপুৱাৰ এই ঘটনা, আৰু এতিয়াও 72 ঘণ্টা অতিক্রম কৰিছে, 72 ঘণ্টাতকৈ অধিক সময় অতিক্রম কৰিছে, কিন্তু শ্রমিকসকল এতিয়াও আবদ্ধ হৈ আছে সেই অভিশপ্ত সুৰংগটো। চাৰিধাম সংযোগী যি ৰাষ্ট্ৰীয় ঘাইপথ নির্মাণ প্রকল্প 2016 চনৰ পৰা 12,000 কোটি টকা ব্যয়েৰে আৰম্ভ কৰা হৈছিল, সেই প্ৰকল্পৰ অংশবিশেষ হৈছে এই সুৰংগৰ নিৰ্মাণ কাৰ্য। আৰু এই যি চাৰিধাম সংযোগী প্ৰকল্প, এই প্ৰকল্পই কেদাৰনাথ, বদ্ৰীনাথ, যমুনাত্ৰী আৰু গংগোত্ৰী সংযোগ কৰিব। কিন্তু ভূস্খলনৰ ফলত যিটো সুৰংগ, 4.5 কিলোমিটাৰ দৈৰ্ঘ্যৰ পৰিকল্পিত সুৰংগ নিৰ্মীয়মান অৱস্থাত আছিল, সেই সুৰংগটোৰ মুখখন বন্ধ কৰি পেলালে, যাৰ ফলত এই শ্ৰমিকসকল আবদ্ধ হৈ পৰিল।